Hello guys, eto aji parcel aise mor night suit jujur order disilu tare ajur he aise thagilo apunkar agote unboxing korisa aro pitiu sao keno ka lagibo jikono notun bostu ta hile moi tu pura excited hoi thako hetu jane apunke pinhi sam aro pinhiu thaki thanda dina night suit er bahut proyojon hoy mo ei je ejo hol cotton or pure cotton কেনেকুৱা আহিছে ফুলি চাওঁ আৰু এযোৰ আহিবলৈ বাকী আছে সেইযোৰ আহিলে আপোনালোকক দেখাম বাৰু ৱাও ষ্ট্ৰবেৰীটো চিঙি চিঙি খাব পৰা যাব ইয়াৰ পৰা খুব ধুনীয়া একদম কাপোৰটো গৰম লাগি থাকিব এইযোৰ চাওক বহুত ছফ্ট হয় মই একদম ইউ গায়া পিন্ধি পেলাই আপোনালোকক দেখাই আছো দেই ফ্লিপকাৰ্ট জিন্দাবাদ যিমান যি অৰ্ডাৰ কৰিছে চব ফ্লিপকাৰ্ট মই পিন্ধি আহি আছো হেই গাইজ এইযোৰ চাওক মই পিন্ধি আহিলোঁ কেনেকুৱা লাগিছে ইমান ভাল লাগিছে ইমান ছফ্ট হয় নহয় কাপোৰযোৰ আৰু গৰম ভাৱ এটা আহিছে খুব ধুনীয়া একদম কটনৰ হয় বিৰাট ভাল লাগিছে আৰু ইয়াত এটা একদম পকেটো আছে মোবাইলটো ধুনীয়াকৈ সোমাই যাব দেই কিন্তু মই নভৰাওঁ বাৰু বিৰাট ভাল লাগিছে কাপোৰযোৰ কোথাই গেল আনি পেলালো নেকি কেনেকুৱা লাগিছে ক'ব দেই আপোনালোকে কেনেকুৱা লাগিছে মোক কাপোৰযোৰ ভাল লাগিছেনে মোৰ কিন্তু বিৰাট ভাল লাগিছে একদম কমফৰ্টেবল হয় পিন্ধি পেলাই ধুনীয়া লাগিছে আৰু আছে আপোনালোকক লাগিলে আপুনি অৰ্ডাৰ কৰিব পাৰে যদি লাগে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম বাৰু তাৰ পৰা যাই পেলাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ফ্লিপকাৰ্টৰ কিন্তু বহুত বেছি আৰাম বহুতে অৰ্ডাৰ কৰিছে মই চাই লৈছিলোঁ ৰিভিউটো আৰু বেলেগ বেলেগ কালাৰৰটো আছে আৰু নেক্সট এযোৰ আহিবলৈ আছে সেইযোৰ আপোনালোকক কেনেকুৱা আহিব সেইযোৰ আপোনালোকক দেখাই দিম এনেকুৱা নিচিনা নহয় বাৰু সেইটো কোৱালিটিটো বেলেগ হয় বাই বাই